আজি ডেট হৈ গ'ল 19 ডিচেম্বৰ, টাইম 9:35। মাৰ্কেট ডাউন ছাইড মানে কালি য'ত ক্ল'জ হৈছিলে তাতে অ'পেন হৈছে আৰু ওপৰলৈ এটা মুভ কৰিছে। 18,350 এটা নিফটি ৰেজিষ্টেঞ্চ লেভেল, তাত এতিয়া ৱেইট কৰে নকৰে, ৱেইট কৰি আছোঁ। এতিয়ালৈকে ট্ৰেড লোৱাই নাই, কি ট্ৰেড লওঁ দেখাই আছোঁ হা, ৱেইট কৰি আছোঁ। হেল্ল' গাইছ, দেখিছে ট্ৰেড লৈ ল'লোঁ ভাৰত ফৰ্চ। হেল্ল' গাইছ, দেখিছে 1916 এনেকৈ প্ৰফিট চলি আছে। নিফটি হাফ মুভ দেখাই আছে, সেইটো কাৰণে মানে ই তললৈ যাব পৰা নাই, ৱেইট কৰি আছোঁ। হেল্ল' গাইছ, দেখিছে 358 লছ চলি আছে আমাৰ। ৱেইট কৰি আছোঁ এছ এল দিবৰ কাৰণে। নিফটি ইনভাৰ্টাৰ টাইমাৰ বনাইছেগৈ ৰেজিষ্টেঞ্চত গৈ 18,350 ওচৰত গৈ, তাৰপৰা যদি ব্ৰেক কৰে কৰিব। এছ এল হিট হ'বলৈ গৈ আছে, ছেটআপটো ঠিকে আছিলে, অপেন ইজুকেল ল' অলৰেডি মানে 2% গিৰিছিলে, চেল কৰিব নালাগিছিলে, চেল কৰি দিলোঁ। 2%ৰ পাছত এটা ৰিটেচমেণ্টটো হ'বই,
চেল কৰি দিলোঁ, চেল কৰিব নালাগিছিলে 2%, ভুল যদি হয় এই 2%টোৰ কাৰণে হ'ব। কেতিয়াও যদি আজি এটা এইটো শিকি ল'ব পাৰে, যিকোনো ষ্টক যদি 2%তকৈ বেছি মুভ অলৰেডি 2-3 কেণ্ডেলত বনি যায় ন, সেইটোত মানে ধৰক ডাউন ছাইড যদি আহিছে 2%, তেতিয়াহ'লে আকৌ চেল কৰিব নালাগে আৰু সেইটো অলৰেডি কিমান 2-3% মুভ কৰেহে। লগাই দেখিলে 560 লছ হ'ল, 560 লছ হ'ল। থ্যাংক ইউ গাইজ।